আজি আপোনালোকক মই বডিত মেজাৰমেণ্ট লোৱাটো দেখুৱাই দিম আৰু বডিত মেজাৰমেণ্ট অনুযায়ী সেই জোখমতে কেনেকৈ ব্লাউজটো কাটিব লাগে বা ফিটিং কৰিব লাগে সেইটো দেখুৱাই দিম প্ৰথমতে মই বডীৰ মেজাৰমেণ্টটো ল'ম তাৰ বাবে আপোনালোকক লাগিব প্ৰথমতে বুকুখনৰ জোখ লাগিব কঁকালৰ জোখ লাগিব আৰু ডিঙিৰ নমাটো লাগিব কাৰণ বহুতে কটা পিন্ধে বহুতে অকণমান উঠা পিন্ধে লগতে হাতৰ দীঘলটো লাগিব হাতৰ ঘেৰটো লাগিব মানে শকতখিন আৰু পিঠিখন কিমান কটা দিব বিচাৰে সেইটো লাগিব প্ৰথমতে মই বুকুৰ জোখটো লৈ ল'ম আপোনালোকে যিটো প্ৰথমতে সুবিধা পায় সেইটো ল'ব আৰু জোখটো যেতিয়া ল'ব একেবাৰে সম্পূৰ্ণ ফিটিঙত আপোনালোকে ল'ব নালাগে এটা আঙুলি ভিতৰফালে ৰাখিব একৰ পৰা জোখটো ল'ব জোখটো লওঁতে এনেকৈ ভিতৰৰ ফালে এটা আঙুলি ৰাখিব এইয়া থাৰ্টি থ্ৰী বুকুৰ জোখটো হৈছে আমাৰ থাৰ্টি থ্ৰী ইয়াতে লিখি ৰাখিব বুকুৰ জোখটো থাৰ্টি থ্ৰী তাৰপিছত আমি কঁকালৰ জোখটো ল'ম এইখিনি কঁকাল বুলি কোৱা হয় এতিয়া আমি কঁকালৰ জোখটো ল'ম কঁকালৰ জোখৰ বাবেও ঠিক একেদৰে হয় এইখিনি কঁকাল গতিকে ইয়াতে টুৱেণ্টি নাইন কঁকালৰ জোখটো টুৱেণ্টি নাইন এটা আঙুলি কিন্তু ভিতৰত ৰাখিব হিতাদাৰৰ ফীতাডালৰ এটা আঙুলি ভিতৰত ৰাখিব কঁকালৰ জোখটো টুৱেণ্টি নাইন তাৰপিছত এই জোখমতে মই কাটিও দেখুৱাম চিলাইও দেখুৱাম এতিয়া আহিছো হাতৰ দিশ হাতৰ দিশটো ইয়াৰ পৰা জোখ লোৱা হ'ব ইমান মানৰ পৰা এয়া হাতৰ দিশ আপোনালোকে যিমান দীঘল কৰে যিমান চুটি কৰে সেইটো নিজৰ অনুপাতে এইটো মই দহে লৈছোঁ থ্ৰী কোৱাৰ্টাৰ হয় এইটো চিলাইৰ পৰা দহ দহে লৈছো হাতৰ দিশ এতিয়া আহিছো হাতৰ ঘেৰ হাতৰ ঘেৰৰ ঘেৰৰ দিয়া হাতৰ ঘেৰৰ জোখটো হৈছে দহ আৰু মাজৰ মাজৰ হাতৰ ঘেৰৰ জোখটো লম এইটো হৈছে তলৰ হাতৰ ঘেৰৰ জোখ মাজৰটো এইমতে ফিটিং কৰিব লাগিব এইখিনি মতে এইখিনি যিহেতুকে আমাৰ পাৰ্টটো ডাঙৰ থাকে এঘাৰ এইখিনি হৈছে এঘাৰ মাজৰ খিনি তেতিয়া ফিটিং কৰিবলৈ ভাল হয় নহ'লে খোজ খাই থকা ফুলি থকা সেইবোৰ হয় যদি ফিটিং ভাল নহয় হাতৰ খেৰ এইবাৰ আহিছো পিঠিখন পিঠিৰ আপোনালোকে যিমান কটা দিব বিচাৰে সেই অনুপাতে ইয়াৰ পৰা ইয়াৰ পৰা আপোনালোকে জোখ লব কোনোবাই যদি ছয় দিয়ে ছয় কোনোবাই যদি ন দিয়ে ন কোনোবাই দিয়ে যদি সাত সাত নিজৰ ইচ্ছা অনুসৰি মই এইটো চাৰে আঠ দিছো এইট আৰু হাফ এতিয়া আহিছো ডিঙিৰ নমাটো ফ্ৰণ্টৰ নমাটো এইখিনি বহুতে ইমান পিন্ধে কোনোবাই বেছি নমা পিন্ধে কোনোবাই অকণমান উঠা পিন্ধে গতিকে এই জোখটো লোৱাটো জৰুৰী ইয়াতে মই ছিক্স দিছোঁ ছিক্স এইখিনিয়ে জোখ এইখিনি জোখ ল'লে ব্লাউজটো খুব ধুনীয়া পাৰফেক্ট কৰিব পৰা যায় মই ইয়াৰ পিছত আপোনালোকক খুব ধুনীয়াকৈ এই জোখখিনিৰ অনুপাতত ব্লাউজ এটা কাটি চিলাই ফিটিং কৰি পিন্ধুৱাই দেখুৱাম আশা কৰোঁ বডিত মেজাৰমেণ্ট লোৱাটো আপোনালোকে বুজিব পাৰিছে